বন্ধুসকল আপোনালোকৰ যদি মাটি কিনিব বেচিব খুজিছে বা যদি আপোনালোকে মাটি যদি পাৰমিশন ওলাব খোজে তেনেহলে এইটো ভিডিও আপোনালোকৰ কাৰণে প্ৰথমত আপোনালোকে সেৱা হেতু পৰ্টেলত আহিব আৰু সেৱা হেতু পৰ্টেলত আহাৰ পিছত আপোনালোকে এই প্ৰথম যেটো পৰ্টেল আছে এইটো পৰ্টেলত লগইন কৰিব যদি আপোনালোকৰ সিটিজেন পৰ্টেল আছে তেনেহলে সিটিজেন পৰ্টেল বনাই লব বা যদি আপোনালোকৰ যদি CSC ID আছে তেনেহলে CSC থ্ৰুদিও আপোনালোকে এপ্লাই কৰিব পাৰে আৰু কেনেকৈ এপ্লাই কৰিব গোটেইখিনি প্ৰসেস এতিয়াত মাধ্যমত আপোনালোকে জানিব পাৰিব আৰু ইয়াৰ ভিত্তিত আপোনালোকে কি ডকুমেন্টস আপলোড কৰিব লাগিব আৰু কিমান দিনৰ ভিতৰত যদি আপোনালোকৰ ৰেজিষ্ট্ৰি হৈ যায় পাৰমিশন ওলাব আৰু কিমান দিনৰ ভিতৰত নামজাৰিটো হ'ব গোটেইখিনি এইটো তথ্য এইটো ভিডিওৰ মাধ্যমত আপোনালোকে জানিব পাৰিব আৰু কেনেকৈ কৰিব লাগিব গোটেইখিনি প্ৰসেস আপোনালোকে ভাল কৰি চাই ল'ব সব প্ৰথমত এনেকুৱা এটা পৰ্টেল আহিব যত কম্পোজাইট ল্যান্ড সেল ট্ৰান্সফাৰ আছে যত ইয়ালৈকে আপোনালোকে ডিটেইলছ দিব লাগিব আৰু প্ৰসিড কৰিব লাগিব প্ৰসিডটো কৰাৰ পিছত আপোনালোকে নেক্সট ষ্টেপত আহিব লাগিব ইয়াত আপুনি অপশন পাব অটো মিউটেশন আৰু অটো মিউটেশন এন্ড পাৰ্টিশন যদি নিজৰ কাৰণে কৰি আছে সো মই ভাবো অটো মিউটেশন এন্ড পাৰ্টিশন টু সিলেক্ট কৰি দিব কিয়নো অটোমেটিক আপোনালোকৰ এই মাটিটো বাটোৱাৰা হৈ যাব বা পাৰ্টিশন হৈ যাব সো আপোনালোকৰ একদম সেপাৰেট হৈ বেলেগকে দাগ আৰু পাট্টা থাকিব সো মই যেটো ভিত্তি কৰো অটো মিউটেশন পাৰ্টিশনে ভাল সো ইয়াত আমি যত আগুৱাই আহিলো মই কোৱাতে আপোনালোকে ডকুমেন্টছখিনি চাই আছে আৰু আপোনালোকে ভিডিওখিনি চাই আছে আৰু ইয়াৰ মাধ্যমত আপোনালোকে জানিব পাৰিব কেনেকৈ কৰিব লাগে সো ইয়াত এইটো এটা ফৰ্ম যত ইয়াত আপোনালোকে এপ্লিকেন্ট ইনফৰমেশনটো দিব লাগিব যত আপোনালোকে ভেৰি ইজি প্ৰসেছত পাৰ্সোনাল ইনফৰমেশনটো দিব পাৰ্সোনাল ইনফৰমেশনটো দিয়াৰ অলপ তলত যেতিয়া স্ক্ৰল ডাউন কৰিব ইয়াত প্ৰেজেন্ট এড্ৰেছ পাৰ্মানেন্ট এড্ৰেছ আছে পাৰ্মানেন্ট এড্ৰেছ আৰু প্ৰেজেন্ট এড্ৰেছটো গোটেইখিনি দি দিব প্ৰেজেন্ট এড্ৰেছ আৰু পাৰ্মানেন্ট এড্ৰেছটো দিয়াৰ ফলত যত ল্যান্ড লোকেশন দিব লাগিব মানে কি আপোনাৰ যেটো এপ্লিকেন্ট ইনফৰমেশন আছে এই এপ্লিকেন্ট ইনফৰমেশনত ল্যান্ড ৰেভিনিউ বা ল্যান্ড ৰেভিনিউৰ যেটো ডিটেইলছটো আছে এইটো দিব লাগিব যদি আপুনি খুঁজে যে মই মোৰ নিজৰ ঘৰৰ ডিজিম দিব পাৰে এইটো একো উপায় নাই কোনো প্ৰবলেম নাই সো দিব পাৰে প্ৰেজেন্ট এড্ৰেছটো মই দি দিলো যত মানে মানুহজন থাকে হেইটো এড্ৰেছটো দি দিলো এতিয়া আপোনালোকে একদম ডিটেইলছটো ভালকৈ চাব হা যত ল্যান্ড লোকেশনটো মই দি আছো এইটো হল মানে কি মানুহজন তাই নিজে ঘৰত থাকে হেইটো হিচাপত মই দিলো সো কারেন্ট ল্যান্ড টাইপ যদি এগ্ৰিকালচাৰ হয় বা কমাৰ্শিয়েল হয় বা ৰেসিডেন্সিয়েল হয় হেইটো হিচাপত দিও সো আপুনি কেনেকৈ গম পাব আগত হেই ডাক নাম্বাৰ আৰু পাট্টা নম্বৰ দি আপোনালোকে ধৰিত্ৰী সাইটত যাই কিনে জমা মঞ্জুৰিটো চাই লব তাতে লিখা থাকিব ৰেসিডেন্সিয়েল না এগ্ৰিকালচাৰ গোটেইখিনি লিখা থাকিব সো হেইটো হিচাপত আপোনালোকে দিব তাৰ পিছত যেতিয়া দিছে এতিয়া আপুনি নেক্সট ষ্টেপত যাব আৰু নেক্সট ষ্টেপত যোৱাৰ পিছত আপোনালোকৰ এটা এপ্লিকেশন নাম্বাৰ জেনাৰেট হৈ যাব সো এনেকুৱা এটা প্ৰসেস যত ইয়াত আপোনালোকক দিব লাগিব গোটেইখিনি ডিটেইলছ ল্যান্ডৰ ডিটেইলছ সেলাৰ ইনফৰমেশন মানে সেল যে কৰিব সেলাৰ ইনফৰমেশনটো দিব লাগিব না সো ইয়াত কেনেকৈ আপোনালোকে ইন্ডিভিজুৱেল দিও কৰিব পাৰে বা অৰ্গানাইজেশ্যন যদি আপোনালোকৰ পান কাৰ্ড আছে তা অৰ্গানাইজেশ্যন হলে অৰ্গানাইজেশ্যন সো ম্যাক্সিমাম ইন্ডিভিজুৱেলি কৰে সো ইন্ডিভিজুৱেল কৰি ইন্ডিভিজুৱেল অৰ্গানাইজেশ্যন হলে অৰ্গানাইজেশ্যন মই যেহেতু ইন্ডিভিজুৱেল এটা মানুহে ইয়াত বেচিব খুজিছে পারমিশন ওলাব খুজিছে সো আমি ইন্ডিভিজুৱেল দি দিছো এতিয়া আমি মাটিৰ এড্ৰেছটো দিম এতিয়া একদম ইয়াত ভেৰি স্ট্ৰিক্টলি চাই লব যত ইয়াত যেটো মাটি বেচিব হেইটো মাটি হিচাপত দিব সো যোগী ঘপা আছে আমি এইটো যত দি দিলো আমাৰ এড্ৰেছত দি দিলো ইয়াত অসমীয়াত হলে অসমীয়া টাইপিং কৰিব আৰু ইংলিশটো ইংলিশত টাইপিং কৰিব আৰু আপোনালোকে যদি টাইপিং কৰিব না পাৰে বা কিবা যদি অসমীয়া টাইপিংটো অলপ ডিস্টার্ব হৈ আছে তেনেহলে গুগল ট্ৰান্সলেট ইউজ কৰি লব সো মই ভেৰি ইজি ইমানখিনি দেখালে মানে এই ভিডিওটো একদম বহুত 1 ঘন্টাৰ হৈ যাব সো আমি এটা ইজি প্ৰসেছত দেখুৱাইছো ইয়াত আপোনালোকে পেন ভেৰিফিকেশন কৰিব লাগিব যত পেন নাম্বাৰ দিব লাগিব লগতে ফুল নেমটো দিব লাগিব আৰু ডেট অফ বাৰ্থ দিব লাগিব যত যদি এক্সাক্ট একদম সঠিক হৈ থাকে তেনেহলে ভেৰিফাই হৈ যাব আৰু অটোমেটিক ডিটেইলছখিনি আহি যাব এনেকুৱা এটা ইজি প্ৰসেছ সো আমি এটা কৰি আছো এতিয়া যিখিনি আমি কৰিলো আপুনি চাই আছে একদম একো নাই ইয়াত প্ৰবলেম দিব লগা একো নাই মই গোটেইখিনি কৈ দি আছো একদম ভেৰি ইজি প্ৰসেছত ইয়াত তেতিয়া আপোনালোকে যেতিয়া সেলাৰ ইনফৰমেশন দিলে এটা তলত চাব পাৰ্মানেন্ট এড্ৰেছ দি আছে সো পাৰ্মানেন্ট এড্ৰেছটো কি হ'ব যদি আপোনাৰ নিজৰ কিবা পাৰ্মানেন্ট এড্ৰেছ আছে বা আপোনাৰ ঘৰৰ যিখিনিত জাগাত হেইটো হিচাপত দি দিব এড্ৰেছটো কিয়নো মাটি আপুনি 2-3টা মাটি থাকিব পাৰে আৰু আপুনি এটা মাটি সেল কৰি আছে আৰু এটা মাটিত আপুনি থাকি আছে তো হেইটো মাটিৰ এড্ৰেছটো নহব সো আপুনি যেটো এড্ৰেছত থাকে হেইটো মাটি এড্ৰেছ দিলে হ'ল আৰু যেটো মাটি আপুনি বেচিব হেইটো ওপৰত যত আমি দিছো এতিয়া আমাৰ দিব লগা আছে ইফ সেল ট্ৰান্সফাৰ বা আদাৰ ল্যান্ড ওনাৰ সো আমি যদি থাকে তেনেহলে দিব নহলে নাই এগুলো তো ভেৰি ইজি প্ৰসেছত আৰু
ইয়াত আপোনালোকে দিব লাগিব ডাজ দ্য লল ফল ইন ট্ৰাইবেল বেল্ট আমি ট্ৰাইবেলটো নহওঁ সো গোটেইখিনিৰে ভেৰি ইজি প্ৰচেছ ইয়াত আপোনালোকক পাট্টা দা নেম দি দিব আৰু পাট্টাৰ নেম দিয়াৰ লগে লগে আপোনালোকে মোবাইল নাম্বাৰটো দিব মোবাইল নাম্বাৰটো দিয়াৰ লগে লগে যদি আপোনাৰ বেলেগ ডিষ্ট্ৰিক্টত বা বেলেগ ষ্টেটত যদি আপোনাৰ মাটি ঠাটি থাকে তেনেহ'লে ইয়েছ কৰিব নহ'লে নহয় আপোনালোকে সাবমিট কৰি দিলে বাস গোটেইখিনি ইজি প্ৰচেছত হৈ যাব সো আমি আদাৰ লেণ্ড ষ্টেট দি আছোঁ আদাৰ লেণ্ড ষ্টেট ন দি দিলোঁ এতিয়া আমি কেপচাটো দি দিম কেপচাটো দিয়াৰ লগে লগে আমি নেক্সট ষ্টেপলৈ গুচি যাম এনেকুৱা এটা ইজি প্ৰচেছ যদি আপোনালোকৰ কিবা প্ৰব্লেম থাকে তেনেহ'লে কিন্তু মোক কমেণ্ট কৰি জনাব আৰু মই আপোনালোকক কমেণ্টত ভালকৈ জনাই দিম আৰু মই নিজৰ পাৰ্চনেল নাম্বাৰটো দি দিম আপোনালোকে ইউজ কৰি ল'ব পাৰে আৰু বা মোক জনাব পাৰে আৰু সেলাৰ যদি আৰু এজন থাকে তেনেহ'লে দি দিব আৰু নাথাকিলে ন কৰি দিব সো মই ন কৰি দিছোঁ এতিয়া আমাৰ লেণ্ড শিডিউলটো দিব লাগিব ইয়াত আপোনালোকে যদি কিমান লেণ্ডৰ গভৰ্ণমেণ্ট ভ্যালু হিটো হিচাপত দিব পাৰে পাট্টা নাম্বাৰ দাগ নাম্বাৰ দিব অটোমেটিক চেক ডিটেইলছ কৰিব এতিয়া আহি যাব ইমান পাট্টা নাম্বাৰ দাগ নাম্বাৰত কিমান মাটি আছে আৰু গভৰ্ণমেণ্ট ভ্যালু কি আছে গোটেইখিনি ডিটেইলছ আহিব যদি আপোনালোকে বেছি দিব খোজে বেছিও দিব পাৰে কম দিব খোজে কম দিব পাৰে মানে ইয়াত আপোনালোকে চেক কৰিব পাৰে সো মই দেখুৱাই দিলোঁ ভেৰি ইজি প্ৰচেছত এতিয়া আমি যেটো মাটি সেল কৰিম পাট্টা নাম্বাৰটো দিলোঁ দাগ নাম্বাৰ দিলোঁ লেণ্ড কেছ দিলোঁ মানে এইটো মানে কি যিখিনি আমি এপ্লাই কৰি আছোঁ এই এপ্লাইখিনিৰ ভিতৰত কিন্তু এই ফৰ্মটো বিৰাট মানে গুৰুত্বপূৰ্ণ দি আপোনালোকে ভালকৈ এপ্লাই কৰিব আপোনালোকে যেটো মাটি সেল কৰিব হেতু নৰ্থ সাইডত কি আছে সাউথ সাইডত কি আছে ইষ্ট সাইডত কি আছে ওয়েস্ট সাইডত কি আছে গোটেইখিনি দিব আমি লেণ্ড ভ্যালুটো দি দিম লেণ্ড ভ্যালুটো দিয়াৰ লগে লগে যদি আপোনালোকৰ যদি এইটো মাটি যদি কিবা ঘৰ বনোৱা আছে তেনেহ'লে দি দিব এনি কনষ্ট্ৰাকশ্যন অফ লেণ্ড সিলেক্টত ইয়েছ ন কৰি দিব গোটেইখিনি লেণ্ডটো গোটেইখিনি প্ৰচেছটো কৰি দিব সো আমি এতিয়া গোটেইখিনি সব ন কৰি দিছোঁ যেহেতু ইয়াত আমাৰ একো নাই আৰু যদি খাজনা যদি আপোনালোক ক্লিয়াৰ দিয়া থাকে তেনেহ'লে খাজনাটো ইয়েছ কৰি দিব যেনেকৈ মই দি দিছোঁ ইয়াত ইয়াৰ পে 2026 যদি আপোনালোকৰ দিয়া থাকে তেনেহ'লে দি দিব সো এনেকৈ ইজি প্ৰচেছ আৰু ডকুমেণ্টছ কি লাগিব মই গোটেইখিনি কৈ দিম ইয়াত ডকুমেণ্টছ লাগিব আপোনালোকৰ মানে পাট্টাদাৰৰ এটা এফিডেভিট লাগিব খাজনা ৰচিদ লাগিব লগতে NEC লাগিব NEC বুলিলে আপোনালোকে ক'ব পাৰে যে নন ইনকাম সাৰ্টিফিকেট এইটো বনাই ল'ব লাগিব লগতে আপোনালোকৰ ফটো থকা লাগিব য'ত আপোনালোকে হেতু মাটিত আপোনালোকে লাট মণ্ডল যাই কিনে সেলাৰ এণ্ড বায়াৰ তিনিজনে ফটো তুলিব লাগিব উইথ GPS মেপত গোটেইখিনি এইবিলাক ডিটেইলছ দিব লাগিব ইয়াত আপোনালোকক দিব কৈ আছে যে বায়াৰ ইনফৰমেশ্যন ভালকৈ তো দি দিব যদি আপোনাৰ কি কি আছে গোটেইখিনি ডিটেইলছটো দি দিব আৰু বায়াৰ ইনফৰমেশ্যনটো ভালকৈ দিব লাগে কিয়নো এইটো ডিটেইলছে আপোনালোকৰ জমাবন্দী পেপাৰত ওলাব গোটেইখিনি ডিটেইলছ সেইটো ভালকৈ দিব একদম এছামিজ নেমটো আৰু কি কয় ইংলিছ নেমটো গোটেইখিনি ভালকৈ ডিটেইলছটো দিব লাগিব আৰু যদি বায়াৰৰ যদি এড্ৰেছটো বেলেগ থাকে তেনেহ'লে বেলেগ দি দিব গোটেইখিনি ডিটেইলছটো পুট আপ কৰি ল'ব ভালকৈ ধুনীয়াকৈ কৰি ল'ব মই যেহেতু আপোনালোকক বহুত সোনকালে কৈ আছোঁ কিয়নো মই এইটো ভিডিঅ' বনাব গ'লে বহুত দীঘলীয়া হ'ব আৰু মানে মিনিমাম 60 মিনিটছ পাৰ হ'ব সো মই একদম ভেৰি ইজি প্ৰচেছত কৈ আছোঁ আৰু ডকুমেণ্টছখিনি কি কি কৈ দিব লাগে গোটেইখিনি কৈ আৰু আপোনালোকৰ পান কাৰ্ড আৰু ভোটাৰ কাৰ্ডটো দি দিব লগতে যদি NRC ফাইনেল যদি থাকে দি দিব আৰু এতিয়া কোনবা ডিষ্ট্ৰিক্টত লাগি আছে 1971ৰ ভোটাৰ লিষ্ট যদি আপোনালোকৰ 1971ৰ ভোটাৰ লিষ্ট আছে তেনেহ'লে দি দিব গাঁঠি দি দিব আৰু পান কাৰ্ড ভোটাৰ কাৰ্ড খাজনা ৰচিদ এফিডেভিট লগতে বায়াৰ এণ্ড পাৰ্চেছ দুইজনৰে এফিডেভিট লাগিব এইবিলাক গোটেইখিনি ডিটেইলছ দি আপোনালোকে এপ্লাই কৰিব পাৰে ইয়াত আমাৰ ইয়াত ডকুমেণ্টছটো আপলোড দিব লগা হৈ গ'ল এতিয়া আমি আপলোডটো দিম আৰু আপলোড দিয়াৰ লগে লগে আমাৰ কি লাগিব পেমেণ্টটো কৰিব লাগিব য'ত একদম ভেৰি ইজি প্ৰচেছত পেমেণ্টটো কৰি দিম আৰু এনেকুৱা এটা প্ৰচেছ য'ত আপোনালোকে নিজে ঘৰতে বহি কৰিব পাৰিব আৰু কিবা যদি অসুবিধা হয় তেনেহ'লে মোক কমেণ্ট কৰি জনাব মই আপোনালোকক গোটেইখিনি ডিটেইলছটো দি দিম আৰু কিবা যদি প্ৰব্লেম হয় তথাপিও মই কৈ দিম সো যদি আপোনালোকৰ এই ভিডিঅ'টো ভাল লাগি থাকে তেনেহ'লে লাইক কৰিব লগতে শ্বেয়াৰ কৰিব কিবা যদি প্ৰব্লেম হয় ভিডিঅ'ৰ তলত কমেণ্টত কমেণ্ট কৰি দিব মই ভালকৈ ডিটেইলছটো দি দিম আৰু কিবা যদি অসুবিধা হয় তেনেহ'লেও মই জনাই দিম আৰু মই এইটো কৈ দিছোঁ যদি আপোনালোকৰ সেইটো পাৰমিশ্যনটো ওলোৱাই গৈছে তেনেহ'লে কিমান দিন ভিতৰত আপোনালোকৰ নামজাৰিটো হ'ব মানে কি নামটো অটোমেটিকেশ্যন যেহেতু নামজাৰিটো কেনেকৈ উঠিব লাগে গোটেইখিনি সেইটো প্ৰচেছত মই কৈ দিম সো আজিৰ কাৰণে এইখিনিয়ে আপোনালোকে ভালে থাকক সুস্থ থাকক আৰু নেক্সট ভিডিঅ'টো মোৰ আহি আছে গতিকে সাবস্ক্ৰাইব কৰিব নাপাহৰিব